বিধবা দুই ফুল ফুলা এটা পদূলি পাৰ হৈ সোমাইছিল বুকুত বুকুত এজাৰ ফুলৰ বাগিচা তৃপ্তিৰ পৰিধি ভাঙি ৰাতিপুৱাৰ জি উঠে অংকৰে সাজিব নোৱাৰা এটা প্ৰাপ্তিৰ অংক আকাংক্ষাই আস্তাবল উৰুৱাই উৰে মেঘৰ ইপাৰ সিপাৰ তাত শিলৰ কঠিনতা নাছিল তাত মৰুৰ শুষ্কতা নাছিল আজি কেইমাহ ধৰি অংকৰে যুঁজি আছে তাই আলোক বৰঘৰে জুখিব নোৱাৰা অংক এটা বিন্দুত মিলি গ'ল প্ৰেমৰ সমুজ্জ্বলতা একাত্মবোধৰ সত্যতা প্ৰথম স্পৰ্শৰ স্বৰ্গীয় সেই অনুভৱ বুকুত পখা মিলিছে সন্মুখত পৰি আছে নিশ্চুপি এটা দীঘল বাট শৰীৰৰ আকুলতা জীৱনৰ পাব লগা শতফুলৰ আশীৰ্বাদ বুকুত গুজিব দুখন অৰণ্য কাইটীয়া অৰণ্য সিপাই থকা অগণন অংকৰ শৃংগ বগাই নকৈ সজা গোলাপী অৰণ্যত ৰথ ৰখাব লাগিব এটা জীয়া সত্য সত্য কৰি আন এক সত্যক উদযাপন কৰিব লাগিব ধৰ্ম সংকটক জিকিবলৈ তাইৰ অৰ্হতা কিমান খৰস্ৰতা জীয়ানৈত তাই কোন হাতী বঠা পাব কোন নাও তাইৰ ভৰি ৰব কোন ঘাটত তাই উঠিব বিবেকৰ শুকুলা ঘৰত চিকৰি তাই কোন পাতি যাব তাই জানে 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 জানে।